नमस्कार आपोनालोक चाय आसे क्रिकेट गुरु आसाम आमार एजन भिउआरे आमार चेनेलत भिडिओ निदिबोले कैसे जिहेतु मानुहे खेल बिलाखुने चाय सेबाबे भिडिओ दिले बेया सेबाबे तेव आह्वान जनायसे। बंद करो हाथ जोड़ के, मैं मोदी साहब से गुजारिश करता हूँ। सो आज महिला विश्वकप भारत और अस्ट्रेलियार मजद एन गुरुत्वपूर्ण मेच अनुषित हो जाए जो निकी अस्ट्रेलिया भारत हरवाल सक्षम है और यह महिला विश्वकपे प्रथम तो टीम से जी टीमें सेमिफाइनेल क्वालिफाई सक्षम से अन्यहते भारत कथा कब भारत लज्जाजनक पराजय अब्याहत आए। भारत यार आगत इंगलेंडर हारे निजिलेडर हारे और बर्तमान समय अस्ट्रेलियारों हारे तेওঁলোকে वेस्ट इंडीज और पाकिस्तानर লগতে जी দুখন मेच জিকিছিলে তাৰ পাছৰ পৰা আমি দেখিলো যে হাৰি আহিছে একাদ্ৰিকমে হৰাৰ যিটো গতি সেইটো অব্যাহত আছে একেৰাহে। सेमिफाइनेलत সোমোৱাৰ বাবে এটা মজবুত স্থিতি লাভ কৰিবৰ বাবে ভাৰতে আজিৰ মেচখন জিকাটো বাধ্যতামূলক আছিল কিন্তু শক্তিশালী অষ্ট্ৰেলিয়াৰ ওচৰত ভাৰতে কোনো পাত্তাই নাপালে আৰু বৰ্তমান সময়ছোৱাত ভাৰতৰ সেমিফাইনেলৰ যিটো পথ সেইটো অত্যন্ত কঠিন হৈ যাবলৈ ধৰিছে কাৰণ ভাৰতে যদি বৰ্তমান সময়ত সেমিফাইনেলত প্ৰৱেশ কৰিবলৈ হয় তেতিয়া কোনোবা হাৰিব লাগিব বা নিজে বহুত ব্যৱধানত জিকিব লাগিব এনেকুৱা বহুত কথা আহি পৰিব। আজিৰ খেলখনত ভাৰতে প্ৰথম বেটিং কৰি 278 ৰাণৰ এটা ভাল টাৰ্গেট দিছিলে। মিথালী ৰাজে 68, ইয়াস্তিকা ভাটিয়া 59, হৰমনপ্ৰীতে 57 আৰু ভাস্তাকাৰে 34 ৰাণৰ অৱদান দিছিলে। তেওঁলোকৰ ব্ৰাউনে 3টা, কিংগে 2টা, জোনাসেনে এটা উইকেট দখল কৰিবলৈ সক্ষম হৈছিলে। তেওঁলোকৰ টাৰ্গেট অতিক্ৰম কৰিবলৈ আহি ইমান কঠিনতাৰ সন্মুখীন হ'বলগীয়া নহ'লে লেনিঙে 97 ৰাণৰ গুৰুত্বপূৰ্ণ অৱদান দিলে। হিলিয়ে 72, হায়েনেছে 43 আৰু মুনিয়ে 30 ৰাণৰ অৱদান দিলে। ভাস্তাকাৰে 2টা, স্নেহ ৰাণায়ে 1টা আৰু মেঘনায়ে 1টা উইকেট দখল কৰিবলৈ সক্ষম হয়। এনেদৰে ভাৰতৰ বলিং ইমান ভাল দেখিবলৈ পোৱা নগ'ল। বেটিং হয়তো অলপ ভাল হৈছিলে কিন্তু বলিঙত কোনো ধাৰ দেখা নগ'ল যাৰ বাবে অষ্ট্ৰেলিয়া এই যিটো টাৰ্গেট আছিলে সেইটো অতি সহজতে লাভ কৰিবলৈ সক্ষম হ'ল 49.3 অভাৰত। আৰু বৰ্তমান যদি পইণ্টছ টেবুলৰ স্থিতি চাই অষ্ট্ৰেলিয়া 1 নম্বৰত কোৱালিফাই হ'ল 10 পইণ্টৰ সৈতে, তাৰপিছত চাউথ আফ্ৰিকা, ৱেষ্ট ইণ্ডিজ আৰু ভাৰত 4 নম্বৰ আছে হয়। কিন্তু তলত যদি চাই আপোনালোকে নিউজিলেণ্ডৰ পইণ্টটো সমান সমান হৈ আছে আৰু নিউজিলেণ্ড হৰা জিকাৰ ওপৰতো বহুত নিৰ্ভৰ কৰিব ভাৰতৰ ক্ষেত্ৰত। আৰু ভাৰতেও নিজৰ যি বাকী দুখন মেটছ আছে চাউথ আফ্ৰিকা আৰু বাংলাদেশৰ লগত সেইকেইখনো বহুত ভালকৈ জিকিব লাগিব। গতিকে আমি আশা এটা কৰিছোঁ ক্ষীণকৈ যে ভাৰতে চাউথ আফ্ৰিকা আৰু বাংলাদেশক হৰুৱাই ভালদৰে ৰান ৰেট ৰাখি পেলাই নিউজিলেণ্ড পাছত থাকি ভাৰত 4 নম্বৰত কোৱালিফাই কৰিবলৈ সক্ষম হওক, তাকে আশা কৰিম। আৰু পাৰিলে ওপৰৰ টীমটো হাৰক, ৱেষ্ট ইণ্ডিজো হাৰিলে ভাৰতৰ কাৰণে ভাল, নিউজিলেণ্ড হাৰিলেও ভাল। গতিকে তেনেকুৱা বেলেগৰ হৰাৰ ওপৰতো বহুত নিৰ্ভৰ কৰিব ভাৰতে ছেমিফাইনেল পোৱাটো। চ' আজিলৈ তথ্য ইমানেই আছিলে আৰু যদি কিবা আপডেট আহে ভাৰতৰ খেলৰ ওপৰত পাছত তেতিয়া আমি দিবলৈ চেষ্টা কৰিম। যদিহে ভিডিঅ'টো ভাল পালে, আপডেটটো ভাল পালে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। তেতিয়ালৈকে ধন্যবাদ।